শ্ৰী কবি গুৰুচাৰ্য মই প্ৰিয় বলমান নকৰি পৰা আহিছোঁ ঈশ্বৰৰ প্ৰসংগা হওক। মোৰ প্ৰথমতে আহিছিলোঁ হাজবেণ্ডৰ কাৰণে, হাজবেণ্ডৰ স্কিনৰ প্ৰব্লেম আছিলে। তাৰপিছত স্কিনৰ প্ৰব্লেমটো ইয়াত তেল পানী সানি প্ৰাৰ্থনা কৰি স্কিনৰ প্ৰব্লেমটো ভাল হ'ল। তাৰপিছত মানুহজনৰ আকৌ হাৰ্টৰ প্ৰব্লেম হ'ল। হাৰ্টৰ প্ৰব্লেমটো এতিয়া অকণমান বাকী আছে। ইয়াত আকৌ লঘোণ প্ৰাৰ্থনাও দিছিলে সি হাজবেণ্ডে, ময়ো দিছিলোঁহি আহি। তাৰপিছত এতিয়া অলপ বাকী আছে, সেয়াও সুস্থ হ'ব বুলি ঈশ্বৰৰ আশীৰ্বাদত বিশ্বাস কৰিছোঁ। তাৰপিছত আৰু ছোৱালীজনী, ইয়াৰ ছোৱালী প্ৰিন্সিপিয়া শইকীয়া, তেওঁ বিছনাত কেতিয়াবা হেৰি চুচু কৰিবাই, তাৰপিছত সেয়া প্ৰাৰ্থনা কৰি এতিয়া সেই বিছনাত নকৰে। তাৰপিছত তোমাৰ নামটো? তাৰপিছত এতিয়া মোৰ হাজবেণ্ডে আকৌ অকণমান বুকুত দুখ পাইছিলে কাম কৰোঁতে, এই পোষ্টত লাগি এতিয়া অকণমান বিষ হৈ আছে। সেয়াও যেন বুকুৰ বিষটো ভাল হয় ঈশ্বৰৰ আশীৰ্বাদত। আৰু মোৰ সেই গাত গোটেই খজুৱতি হৈ গৈছিলে, সেই খজুৱতিটো সেই তেল পানী সানিয়ে ঈশ্বৰৰ আশীৰ্বাদত ভাল হ'ল। তাৰপিছত অকণমান হাইখ নিদিয়াৰ কাৰণে অকণমান বাকী আছে ডিঙিত, ইয়াও যেন ভাল হয়। তাৰপিছত মোৰ পাপ স্বীকাৰ কৰিবলৈ আছিলে। এদিন মানে মোবাইলটো টিপি থাকোঁতে হঠাৎ মানে লঘোণ প্ৰাৰ্থনা সেই হেমন্ত গগৈ আহিলে, মই পটকণে চাই পালোঁ, অকণমান চাইছিলোঁ, কিন্তু সেয়াও যেন মোক আশীৰ্বাদ হেৰি ঈশ্বৰে পাপ স্বীকাৰ কৰি দিয়ে, এয়াই মোৰ সাক্ষ্য। ধন্যবাদ।